নাহিছ যদি তো লাইনত বছৰ লাগিব লোকক দুখুতে টোপনি নাহিছে শুবলৈ পাহৰো দি থক নফলীয়া সপোনে অতীতত কৰিবলগীয়া কৰ্ম মোক ধৰি বান্ধিছে সহজে হৈছো স্তব্ধ প্ৰতিটো খোজতে নকৰে কাম মোৰ মগজে কৰিবা ক্ষমা মোক যদি মই কৰিছো কিবা ভুল আনৰ তলত মই কামে নকৰোঁ মোৰ জীৱনৰ প্ৰথম ৰোল লাগে মোক অলপমান মৰম লাগে মোক অলপমান মৰম মাৰ সুযোগতে আজি মই জাগৰণ ধৰিছো তোমাৰ চৰণ গতিকে খোজে শুকুৱা মুখেৰে গণনা কৰিছো দিন লাজ পাবলৈ শিকিলো বহুতক দেখি আৰু চলাহি চেহেৰা কৰিছো ঘিন ইমান কোইনচিডেঞ্চ মোৰ লাইফ ইমান কোইনচিডেঞ্চ মোৰ লাইফ নহ'বলগীয়াক বাদ দিলো শ্বিলঙত মোৰ হ'বলগীয়া ৱাইফ বুজিছো মই হ'ব মোৰ জয় এদিন দেখোঁতে দেখোঁতে কলম আখৰে দুদিনীয়া নহয় মোৰ প্ৰতিভা দেখিবা আনৰ নিচিনা কেতিয়াও নাতৰে আহিলো যেনেকে পৃথিৱীত অজান হয় আকৌ মই যামগে সময়ত অকলে বিগত কথাবোৰ পাহৰিব বিচাৰো হ'বলৈ লওঁতে আহি যায় মনলে ওচৰ চুবুৰীয়াসকলতে মোৰ চিনাকি সপোন আছিল হবলে মোৰ চিপাহী চিপাহী আশংকা বেছি হলে বোলে খীণাবি খীণাবি মোৰ আগত নহয় আনৰ আগত গুণাবি গুণাবি মই জীৱন নামৰ বাটটোত বৰ অকলশৰীয়া হ'লো যিমান তাৰণা থাকিলে মই বলিয়া দৰে গ'লো কাৰো কেৰেপ নকৰোঁ যোনে দিলে মোক ফেঁচা নিজৰ বন্ধু ভেটি যদি বাকী বুঢ়ে ফেঁচা কিহে কৰিম লাইফত অলা গতিয়াল আজি ভাগ্য মোৰ যি খাপতে দিছো ভৰি তাতে লাগিলে গণ্ডগোল ঘৰত ক'লো ধৈৰ্য ধৰক মোক লৈ অলপ সহ্য কৰক মানুহবোৰে ভাবে ৰেপাৰ্ছবিলাক হেনো থাকে গ'ল কতেনো বিচাৰোঁ শান্তি পকেটত নেথাকে গান্ধী কথাবোৰ ভাবিছোঁ ধ্যান দি শুনিবি কান্দি নিজৰ মানুহবোৰলৈ মই জান দিম সমৰ্থন নেথাকে মানুহৰ নবহু নিজৰ হাতৰ ওপৰত হাত দি দেখিছোঁ কিছুমান চলনাকাৰীক বহুত পস্তালো সন্মান দি নেজানো কি পৰিস্থিতি আগলৈকৈ হ'ব উতলি আছে ৰক্ত মোৰ পৈত্য তেজে তেজে বব কিমান আৰু বেদনাবোৰো সাঁচি সাঁচি থ'ব মোৰ ঘৰৰ মানুহ বিচাৰি ফুৰে নেপায় ক'তো খবৰ দুখ দিলোঁ বুজিলোঁ মই কাকা খুটিলোঁ টান টান পৰিস্থিতি নিজে গৈ যুঁজিলোঁ ভুগিলোঁ অন্তত দুখবোৰ আশাবোৰ থমকি থাকে নিমিলিলে সুখবোৰ লক্ষ্যবোৰ ডাঙৰ কাৰণ আছো আজি তিয়াই কিবা যদি পা ফল বিচাৰিছোঁ ন্যায় লিখিছোঁ নিজৰ মোৰ চৰিত্ৰ চাই মা মোৰ কাষত যেতিয়া ভয় মোৰ নাই আশীৰ্বাদ দিবা মা দিবা মা মোকো আশীৰ্বাদ দিবা মা দিবা মা